এবাৰ মা পাৰ্বতীয়ে ভগৱান শিৱৰ ওপৰত অভিমান কৰি কৈলাশ পৰ্বতত বহি আছিল যেতিয়া ভগৱান শিৱই মা পাৰ্বতীৰ অভিমান ভাঁহিবলৈ চেষ্টা কৰি আছিল তেতিয়া মা পাৰ্বতীয়ে ক'বলৈ ধৰিলে হে স্বামী মই জানিবলৈ বিচাৰোঁ যে পুৰুষসকলে মহিলাসকলৰ মনৰ কথা কিয় বুজি নাপায় প্ৰত্যেক পুৰুষে নিজৰ পত্নীৰ প্ৰিয় বস্তুবোৰৰ কথা বাৰে বাৰে কিয় পাহৰি যায় কিন্তু এজনী স্ত্ৰীয়ে তেওঁৰ প্ৰেমী তথা স্বামীৰ প্ৰতিটো সৰু সৰু কথাই ধ্যানত ৰাখি তেওঁৰ সেৱা শুশ্ৰূষা কৰে হে প্ৰভু আপুনিয়ে আদি আৰু অনন্ত আপুনিয়ে এই জগতৰ পৰম পৰমেশ্বৰ আপোনাৰ পৰা একো কথাই লুকুৱাই নাথাকে কৃপা কৰি আপুনি মোৰ প্ৰশ্নৰ উত্তৰ দি মোৰ মনৰ শংকা দূৰ কৰক তেতিয়া ভগৱান শিৱে ক'বলৈ ধৰিলে হে গৌৰী আপুনি সত্য কথাই কৈছে পুৰুষে নিজৰ স্ত্ৰীৰ মনৰ কথাক তথা তেওঁৰ প্ৰিয় বস্তুবোৰ পাহৰি যায় কিন্তু এই বিষয়ত মুনিৰ এটা অভিয়াপৰ কাহিনী আছে যিটো কাহিনী মই আজি আপোনাক শুনাব বিচাৰোঁ হে দেৱী পাৰ্বতী যিবোৰ স্বামী স্ত্ৰীয়ে এই কাহিনীটো শুনে তেওঁলোকৰ মাজত সদায় প্ৰেম ভালপোৱা বৃদ্ধি হয় পূৰ্বকালৰ কথা যেতিয়া ত্ৰেতা যুগ আৰম্ভ হৈছিল মহাভাৰতৰ গুৰুবংশৰ ৰজা দুষ্মন্তই ৰাজত্ব কৰি আছিল ইফালে সেই সময়তে ৰজা দশৰথৰ পুত্ৰ ভগৱান ৰামৰ জন্ম হৈছিল এই দুয়োটা ঘটনা এটা সময়ৰে হয় যাৰ বৰ্ণনা ৰামায়ণ আৰু মহাভাৰতত পোৱা যায় এদিনাখনৰ কথা যেতিয়া হস্তিনাপুৰৰ ৰজা দুষ্মন্তই স্বীকাৰ কৰিবলৈ বনলৈ ওলাই গৈছিল সেই সময়ত মহাৰাজে এটা হৰিণক পিছে পিছে খেদি গৈছিল ৰজাই দৌৰি দৌৰি বিয়া লগাৰ বাবে মহাৰিষি কণভৰ আশ্ৰমৰ গৈ পালে আশ্ৰমত গৈ গছৰ ছাত জিৰণি লৈ থকা ৰজাক এজন ঋষিয়ে দেখা পাই খওঁতে ক'বলৈ ধৰিলে যে এই বনত চিকাৰ কৰিব নোৱাৰিব এই বনত যিকোনো প্ৰাণীৰ চিকাৰ কৰা বৰ্জিত আছে এইটো মহা ঋষিৰ আদেশ হয় তেতিয়া ঋষিৰ কথা শুনি ৰজা দুষ্মন্তই সেই বনত চিকাৰ নকৰোঁ বুলি নিৰ্ণয় ল'লে আৰু ঋষিক প্ৰতিশ্ৰুতি দিলে যে এই বনত আৰু কেতিয়াও চিকাৰ নকৰোঁ এনেকৈ কৈ ৰজা দুষ্মন্তই তেওঁৰ ৰ ৰথৰ ফালে আগবাঢ়ি গ'ল তেতিয়া নিৰাশ হৈ ৰজা দুষ্মন্তই ঘূৰি যোৱা দেখি ঋষিজনে ৰজাক আশ্ৰমৰ ভিতৰলৈ আহিবলৈ অনুৰোধ জনালে ঋষিৰ অনুৰোধ ৰক্ষা কৰি ৰজা দুষ্মন্তই আশ্ৰমৰ ভিতৰলৈ আহিল আৰু ৰজাই জানিব পাৰিলে যে এই আশ্ৰমখন মহি কণ্বৰ হয় ভগৱান শিৱে আকৌ ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী যেতিয়াই ৰজাই জানিব পাৰিলে যে তেওঁৰ পূজনীয় গুৰু কণভৰ আশ্ৰম হয় তেতিয়া ৰজাই আশ্ৰমৰ ভিতৰলৈ গৈ ঋষি কণভক মাতিবলৈ ধৰিলে সেই সময়তে ৰজাৰ সন্মুখত এজনী অত্যন্ত সুন্দৰী মনোমোহা যুৱতী আহি উপস্থিত হ'ল সেই যুৱতী সুন্দৰী যুৱতীজনীৰ নাম আছিল শকুন্তলা শকুন্তলাক দেখি ৰজা দুষ্মন্ত তেওঁৰ প্ৰতি মোহিত হৈ গ'ল প্ৰত্যেক অতিথিৰ দৰে মহাৰাজ দুমন্তকো শকুন্তলাই আদৰ সাদৰ কৰি সেৱা শুশ্ৰূষা কৰিব ধৰিলে আৰু মহাৰষি কণভৰ অনুপস্থিতিৰ কথা বিৱৰী এনেদৰে ক'লে হে মহাৰাজ মহাৰষী তীৰ্থযাত্ৰাত গৈছে কিন্তু আপোনাক এই আশ্ৰমত স্বাগতম জনাইছোঁ তেতিয়া ৰজা দুষ্মন্তই সুধিব ধৰিলে হে দেৱী আপুনি কোন হয় তেতিয়া ঋষি কন্যাই ক'বলৈ ধৰিলে মহাৰাজ মোৰ নাম শকুন্তলা আৰু মই মহাৰিষি কণভৰ কন্যা হয় শকুন্তলাৰ কথা শুনি মহাৰাজ দুষ্মন্ত আচৰিত হৈ গ'ল আৰু তেওঁক ক'বলৈ ধৰিলে ঋষি কণ দেখোন আজীৱন ব্ৰহ্মচাৰী হয় তেনেহ'লে আপুনি তেওঁৰ কন্যা কেনেকৈ হ'ল মহাৰাজ দুষ্মন্তৰ দ্বিধাদণ্ড ভাৱ দেখি শকুন্তলাই তাইৰ অভাগী জীৱন গাঁথাৰ বিষয়ে ক'বলৈ ধৰিলে হে মহাৰাজ বাস্তৱতে মই ঋষি বিশ্বমিত্ৰ আৰু স্বৰ্গৰ অপচৰা মেনকাৰ কন্যা হয় মোৰ জন্মৰ বহুত বিচিত্ৰ ধৰণৰ কাহিনী আছে যেতিয়া ঋষি বিশ্বমিত্ৰই ঘৰ তপস্যা কৰি আছিল তেতিয়া দেৱৰাজ ইন্দ্ৰই তেওঁৰ তপস্যা ভংগ কৰিবলৈ অপচৰা মেনকাক পৃথিৱীৰ লগত পঠাই দিলে তেতিয়াই ঋষি বিশ্বমিত্ৰই মেনকাৰ সৈতে প্ৰেম সম্বন্ধ স্থাপিত কৰিলে যাৰ বাবে মোৰ জন্ম হ'ল কিন্তু মোৰ পিতা মাতাই মোক লালন পালন নকৰিলে মোৰ মাতাৰ ভয় হৈছিল কিজানি ঋষি বিশ্বমিত্ৰই অভিহাপ দি তেওঁক ভস্ম কৰি দিব সেয়েহে মোৰ মাতাই মোক পৰিত্যাগ কৰিছিল আৰু মোক বনত অকলে এৰি থৈ তেওঁ স্বৰ্গলৈ গুচি গৈছিল তেতিয়াই সেই বনত শগুণ পক্ষীবোৰে মোক ৰক্ষা কৰিলে তাৰপিছত এদিনাখন ঋষি কণ সেই বনৰ মাজেৰে গৈ আছিল আৰু মোক দেখি তেওঁ মোক তেওঁৰ আশ্ৰমলৈ লৈ গ'ল সেই মহাৰাজ ধৰ্ম অনুসৰি জন্ম দিয়া লালন পালন কৰা তথা অন্ন খাবলৈ দি ৰক্ষা কৰা তেওঁ পিতাৰ সমানে পূজনীয় হয় এইকাৰণে মই ঋষি কণৰ কন্যা হৈ গ'লোঁ ইফালে শগুন পক্ষীবোৰে মোক ৰক্ষা কৰাৰ বাবে মোৰ নাম শকুন্তলা ৰাখিলে মহাৰিষি কণ্বই মোক কেতিয়াও অনুভৱ কৰিবলৈ দিয়া নাই যে মই তেওঁৰ প্ৰকৃত কন্যা নহয় আৰু ময়ো তেওঁক মোৰ পিতা বুলিয়ে মানি আহিছোঁ ভগৱান শিৱে ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী শকুন্তলাৰ কথাবোৰ শুনি মহাৰাজ যুশ্মন্ত শকুন্তলাৰ প্ৰতি আকৰ্ষিত হ'ল লগতে শকুন্তলাৰ মনোমোহা ৰূপ দেখি ৰজাই কেতিয়াবাৰ পৰাই মোহিত হৈ আছিল তাৰপিছত ৰজা দুষ্মন্তই শকুন্তলাক বিবাহৰ প্ৰস্তাৱ দি ক'বলৈ ধৰিলে হে শকুন্তলা তুমি এজনী ক্ষত্ৰিয় কন্যা হয় হে সুন্দৰী তোমাৰ সৌন্দৰ্যত মোহিত হৈ মই তোমাক মোৰ হৃদয় কেতিয়াবাই দি পেলাইছোঁ যদি তোমাৰ একো আপত্তি নাই তেনেহ'লে মই তোমাক বিবাহ কৰাব পাৰোঁ ৰজা দুষ্মন্তৰ এনেকুৱা প্ৰস্তাৱ শুনি শকুন্তলা প্ৰথমতে বহুত আচৰিত হ'ল কিন্তু মনে মনে শকুন্তলাইও ৰজা দুষ্মন্তক পচন্দ কৰিবলৈ ধৰিলে শকুন্তলাই ঋষি কণবৰ অনুপস্থিতিৰ বাবে ৰজাৰ এই প্ৰস্তাৱত সন্মতি জনোৱা নাছিল কিন্তু ৰজা দুষ্মন্তই শকুন্তলা এইটো কথা কৈ মনাই ল'লে যে তুমি ক্ষত্ৰিয় কন্যা হয় আৰু ধৰ্ম অনুসৰি যিকোনো ক্ষত্ৰিয় কন্যাই নিজৰ বৰ বাছনি কৰাৰ অধিকাৰ নিজৰো আছে আৰু এনেও ঋষি কণবই যেতিয়া জানিব পাৰিব তুমি মোৰ লগত বিবাহ হৈছে তেতিয়া তেওঁ ক্ৰোদিত নহয় দুষ্মন্তই বহুত বুজোৱাৰ পিছত শকুন্তলাই বিবাহৰ প্ৰস্তাৱত মান্তি হ'ল আৰু তেওঁলোকে গন্ধৰ্ব বিবাহ কৰাই ল'লে ভগৱান শিৱে আকৌ ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী কিছুদিনলৈ দুষ্মন্তই শকুন্তলাৰ সৈতে বনতে থাকি গ'ল তাৰপিছত এদিন ৰজা দুষ্মন্তই শকুন্তলাক ক'লে হে দেৱী মোৰ কাণ্ডত হস্তিনাপুৰ ৰাজ্যৰ দায়িত্ব আছে সেয়েহে মোৰ কৰ্তব্য পালন কৰাৰ বাবে মই হস্তিনাপুৰ যাব লাগিব এনেকৈ কৈ ৰজা দুষ্মন্তই শকুন্তলাক প্ৰেমৰ সাক্ষী হিচাপে নিজৰ দিব্য চৰণৰ আউঠি এটা শকুন্তলাক পিন্ধাই দিলে আৰু হস্তিনাপুৰলৈ ঘূৰি গ'ল যাবৰ সময়ত শকুন্তলাক কৈ গ'ল যেতিয়া ঋষি কণ্ড তীৰ্থযাত্ৰাৰ পৰা ঘূৰি আহিব তেওঁৰ পৰা বিদায় লৈ শকুন্তলাক হস্তিনাপুৰলৈ লৈ যাব ইয়াৰ লগে লগে সময় অতিবাহিত হৈ গৈ থাকিল আৰু শকুন্তলাই জানিব পাৰিলে যে তাই গৰ্ভৱতী হৈছে ঋষি কণ্ভ তীৰ্থযাত্ৰাৰ পৰা ঘূৰি আহিল ঋষি কণ্ঠ আশ্ৰম আহি পোৱাৰ পিছত শকুন্তলাই তেওঁক আনন্দৰে ৰজা দুষ্মন্তৰ সৈতে হোৱা গন্ধৰ্ব বিবাহৰ কথা ক'লে এই খবৰটো শুনি ঋষি কণ্ঠ প্ৰথমতে বহুত সুখী হ'ল কিন্তু তাৰপিছত মহাৰিষি কণভই শকুন্তলাক ধৰ্মৰ জ্ঞান দি ক'লে যে সেই পুত্ৰীৰ বিবাহৰ পিছত যিকোনো কন্যাই নিজৰ পিতৃৰ গৃহত থকাটো উচিত নহয় আৰু ক'লে যে এজনী বিবাহিত কন্যাই বিবাহৰ পিছত তেওঁৰ পিতৃগৃহটো পৰ হৈ যায় তেওঁৰ নিজৰ ঘৰ স্বামীৰ গৃহ হয় যি স্ত্ৰীয়ে স্বামীৰ সুখ দুখৰ সমভাগী হয় তেওঁ পিতা আৰু স্বামীৰ গৌৰৱ বঢ়ায় সকলো পৰিস্থিতিতে এজনী স্ত্ৰীয়ে স্বামীক সংগ দিব লাগে এনেদৰে কৈ ঋষি কন্্বয় শকুন্তলাক বুজালে হে পুত্ৰী তুমি উচিত পুৰুষ বাছনি কৰিছা যাৰ আজি তিনিটা লোকতে গুণগান হৈ আছে তাৰপিছত মহাৰিষি কণই সুখী মনোভাৱেৰে কন্যা শকুন্তলাক বিদায় দি শকুন্তলাৰ সৈতে ঋষি কণবৰ চাৰিটা শিষ্য আৰু এজনী দাখীৰ সৈতে হস্তিনাপুৰলৈ পঠাই দিলে আশ্ৰমৰ পৰা হস্তিনাপুৰলৈ ৰাওনা হৈ থাকোঁতে এজন শিষ্যই শকুন্তলাক এটা সৰবৰৰ ওচৰতে জিৰণি ল'বলৈ নিবেদন কৰিলে শকুন্তলাৰো বহুত ভাগৰ লাগিছিল সেয়েহে তাই শিষ্যজনৰ কথাত মান্তি হৈছিল আৰু তাইৰ দাখী প্ৰিয় বন্দাৰ সৈতে জিৰণি ল'ব ধৰিলে যেতিয়া শকুন্তলাই সৰবৰুত পানী খাবলৈ গ'ল তেতিয়া তাই গমেই নাপালে তাইৰ হাতৰ পৰা মহাৰাজ দুষ্মন্তই প্ৰেমৰ প্ৰতীক হিচাপে দিয়া আউঠিটো সৰবৰৰ পানীত পৰি গ'ল ইফালে স্বৰ্ণৰ আউঠিটো সৰবৰত থকা এটা মাছে গিলি পেলালে তাৰপিছত পিছদিনা শকুন্তলাই হস্তিনাপুৰত গৈ উপস্থিত হ'ল আৰু তাত থকা ৰাজদৰবাৰত গ'ল কিন্তু ৰজা দুষ্মন্তই শকুন্তলাক চিনি নাপাওঁ বুলি ক'লে শকুন্তলাই বাৰে বাৰে ৰাজসভাত মহাৰাজ দুমন্তক ক'লে যে মহাৰাজ মই আপোনাৰ পত্নী শকুন্তলা হয় কিন্তু মহাৰাজ দুমন্তই শকুন্তলাক ক'লে মই তোমাক চিনিয়ে নাপাওঁ তুমি মোৰ পত্নী কেনেকৈ হ'বা এই মহিলাজনীক কোন হয় এনেকৈ কৈ সৈনিকৰ দ্বাৰা ৰজাই শকুন্তলাক ৰাজসভাৰ পৰা বাহিৰলৈ উলিয়াই দিলে ভগৱান শিৱে আকৌ ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী মই আপোনাক বিস্তাৰভাৱে বৰ্ণনা কৰি কওঁ যে ৰজা দুষ্মন্তই শকুন্তলাক বিবাহ কৰোৱাৰ পিছত যেতিয়া ৰজা দুষ্মন্তই হস্তিনাপুৰলৈ ঘূৰি গৈ আছিল তেতিয়া তেওঁ মহাৰষি দুৰ্বাছাৰ আশ্ৰমৰ সন্মুখেৰে গৈ আছিল সেই সময়ত মহাৰাজে নিজৰ পত্নী তথা ৰাজ্যৰ মুহূত সম্পূৰ্ণৰূপে ডুবি আছিল আশ্ৰমৰ সন্মুখেৰে গৈ থাকোঁতে যেতিয়া তেওঁক মহাৰিষী দুৰ্বাচাই মাতিলে তেতিয়া মহাৰাজে ঋষিৰ মাত শুনাই পোৱা নাছিল আৰু তেওঁ আগুৱাই গৈ থাকিল এইদৰে অজানিতে কৰা অপৰাধৰ বাবে ঋষিয়ে ক্ৰোধিত হৈ মহাৰাজ দুষ্মন্তক অভিয়াপ দিলে আৰু ক'লে যে হে মহাৰাজ এই সময়ত তুমি নিজৰ চিন্তা ভাৱনা ডুবি আছা এজন মুনিৰ আজ্ঞা পালন নকৰাকৈ তুমি আগুৱাই গৈ আছা তুমি তোমাৰ সকলোতকৈ প্ৰিয় বস্তুটো তুমি পাহৰি যাবা এইটো মোৰ অভিয়াপ মহাৰাষি দুৰ্বাচাৰ অভিয়াপৰূপী কঠোৰ বচন শুনি মহাৰাজ দুষ্মন্তই অত্যন্ত ভয় খালে আৰু ঋষি দুৰ্বাচাৰ চৰণত পৰি বাৰে বাৰে তেওঁৰ অভিয়াপটো ঘূৰাই ল'বলৈ ক'লে তেতিয়া মহাৰাষী দুৰ্বাছাই ক'লে যে হে মহাৰাজ মই মোৰ অভিয়াপ ঘূৰাই ল'ব নোৱাৰোঁ কিন্তু যেতিয়াই তুমি যিকোনো সূচক চিহ্ন দেখা পাবা তেতিয়া সেইটো তুমি চিনি পাবা অৰ্থাৎ তোমাৰ স্মৃতিশক্তি ঘূৰি আহিব ভগৱান শিৱে ক'লে হে দেৱী পাৰ্বতী ইফালে মহাৰাজ দুষ্মন্তই শকুন্তলাৰ সৈতে ঘটি যোৱা অন্যায়ৰ কথা পাহৰি নিজৰ ৰাজপাত চম্ভালি লোৱাতে ব্যস্ত আছিল কিন্তু এদিন যিটো মাছে শুকুন্তলাই সৰবোৰত পানী খাই থাকোঁতে তাইৰ হাতৰ আউঠিটো গিলি পেলাইছিল সেই মাছটো এজন মাছমৰীয়াৰ জালত পৰিল আৰু মাছমৰীয়াজনে যেতিয়া মাছটো কাটিলে তেতিয়া তেওঁ মাছটোৰ ভিতৰত এটা চিকমিকাই জিলিকি থকা আউঠি এটা পালে সেই আউঠিটো দেখি মাছমৰীয়াজন বহুত সুখী হ'ল আৰু তেওঁ সেই দিব্য আউঠিটো বিক্ৰী কৰিবলৈ ৰাজ্যৰ এজন সোণাৰীৰ ওচৰলৈ গ'ল যেতিয়াই সোণাৰীজনে আউঠিটো হাতত লৈ চালে তেওঁ দেখিলে যে আউঠিটো মহাৰাজ যুষ্মন্তৰ নাম লিখা আছে এই আউঠিটো ৰজাই নিজৰ বাবে হাজাৰ স্বৰ্ণ মুদ্ৰা দি বনাইছিল যিটো আউঠিৰ দাম বহুত বেছি আছিল সোণাৰীজনে তৎক্ষণাত সেই মাছমৰীয়াজনক ৰজাৰ সৈনিকৰ হাতত গতাই দিলে তাৰপিছত সৈনিকজনে আউঠিটো আৰু মাছমৰীয়াজনক লগত লৈ তৎক্ষণাত মহাৰাজ যুষ্মন্তৰ ওচৰত গৈ উপস্থিত হ'ল প্ৰথমতে দুষ্মন্তই সেই আউঠিটো চিনি পোৱা নাছিল কিন্তু আউঠিটো হাতত লোৱাৰ লগে লগে মহাৰাজৰ শকুন্তলাৰ কথা মনত পৰিলে আৰু মহাৰাজে মাছমৰীয়াজনক সুধিলে যে তুমি এই আউঠিটো ক'ত পাইছা তেতিয়া মাছমৰীয়াজনে ক'লে যে মহাৰাজ মই এই আউঠিটো মহাৰাষী কাশ্যপৰ আশ্ৰমৰ ওচৰত থকা সৰবৰত মাছ মাৰি থাকোঁতে এটা মাছৰ ভিতৰত পাইছোঁ তেতিয়া মহাৰাজে মাছমৰীয়াজনক মুক্ত কৰি দিবলৈ আদেশ দিলে আৰু ক'লে যে তুমি মোৰ পত্নীক বিচাৰি দিয়াত সহায় কৰিব লাগিব ভগৱান শিৱে আকৌ ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী দেৱী শকুন্তলাক বহুত বছৰলৈ বিচাৰি থকা কাৰ্যটো চলি থাকিল কিন্তু শকুন্তলাই নিজৰ পিতৃগৃহত ঘূৰি নগৈ মহাৰীষী কাশ্যপৰ আশ্ৰমত গুপ্তভাৱে থাকিম বুলি নিশ্চিত কৰিলে আৰু মহাৰীষী কাশ্যপে নিজৰ দিব্য দৃষ্টিৰে সকলোবোৰ ঘটনা জানিব পাৰিছিল সেয়েহে তেওঁ শকুন্তলাক নিজৰ আশ্ৰমত আশ্ৰয় দিলে আনফালে আকৌ দেৱতা আৰু দৈত্যসকলৰ মাজত ভীষণ যুদ্ধ আৰম্ভ হ'ল যাক আমি দেৱাসুৰ সংগ্ৰাম নামেৰে জানো যেতিয়া দেৱৰাজ ইন্দ্ৰই ৰজা দুষ্মন্তক দেৱতাসকলৰ হৈ যুদ্ধ কৰিবলৈ আমন্ত্ৰণ দিলে তেতিয়া ৰজা দুষ্মন্তই তেওঁৰ সমস্ত দিব্য অস্ত্ৰ শস্ত্ৰলৈ যুদ্ধত ভাগ ল'বলৈ গ'ল আৰু ইন্দ্ৰ হৈ দেৱতাসকলে মহাৰিষী দধিশীৰ হাড়ৰ পৰা বনোৱা অস্ত্ৰলৈ যুদ্ধ কৰিবলৈ আহিল দধিশীৰ হাড়ৰ পৰা বজ্ৰবান তথা অন্যান্য অস্ত্ৰ শস্ত্ৰ বনাই দিলে মহাৰাজ দুষ্মন্ত ইন্দ্ৰ আৰু জাম্বুবন্তই যুদ্ধ কৰি সকলোবোৰ অসুৰক বধ কৰিলে আৰু আকৌ স্বৰ্গত ধৰ্মৰ স্থাপনা কৰিলে আৰু ৰজা দুষ্মন্তক সন্মান সহকাৰে উপহাৰ আদি দি দিব্য ৰথেৰে পৃথিৱীলৈকো পঠাই দিলে ভগৱান শিৱে আকৌ ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী যেতিয়া ৰজা দুষ্মন্তই দিব্য ৰথত উঠি হস্তিনাপুৰলৈ আহি আছিল সেই সময়তে ৰজাই দেখিলে যে মহাৰিষি কাশ্যপৰ আশ্ৰমৰ ওচৰত এটা সৰু বালকে চাৰিটা বাঘৰ সৈতে খেলি আছিল যিটো দৃশ্য দেখি ৰজা আচৰিত হৈ গ'ল সেই বালকটোক দেখি মহাৰাজৰ হৃদয়ত প্ৰেম ভাৱনা জাগি উঠিল আৰু মহাৰাজ গৈ তাত উপস্থিত হ'ল আৰু বালকজনক তেওঁ কোলাত তুলি ল'বলৈ আগুৱাই গ'ল আৰু সেই মুহূৰ্ততে শকুন্তলাৰ সুখীসকলে চিঞৰি উঠিল আৰু ক'লে যে হে মহাৰাজ আপুনি এয়া কি কৰিব ওলাইছে আপুনি এই বালকটোক নুচুব অন্যথা আপুনি জ্বলি ভস্ম হৈ যাব এই বালক মহাৰিষী কাশ্যুপৰ বিশেষ আশীৰ্বাদৰ কাৰণে দিব্য শক্তিৰ জ্ঞাত হৈছে আপোনাৰ বাবে এইটোৱে ভাল হ'ব যে আপুনি বালকৰ পৰা দূৰত থাকক এইটোৱে আপোনাৰ বাবে উচিত হ'ব ভগৱান শিৱে আকৌ ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী কাৰণ বালকৰ বাহুত এডাল বিষাক্ত সৰ্ব মেৰিয়াই আছিল আৰু যিয়ে বালকটোক চুৱে তেওঁ সেই সৰ্বৰ বিষত মৰি যায় এইখিনি কথা শুনাৰ পিছতো ৰজা দুষ্মন্তই নিজকে ধৰি ৰাখিব নোৱাৰিলে আৰু তেওঁ বালকটোক ক'লাত তুলি ল'লে সেই সময়তে শকুন্তলাৰ সকলোবোৰ সখীয়ে আচৰিত হৈ চাই থাকিল যে বালকটোৰ বাহুত বান্ধি থোৱা সৰ্বতো মাটিত পৰি গৈছিল সকলোৰে এইটো কথা জ্ঞাত আছিল যে বালকৰ পিতাই যেতিয়া বালকটোক ক'লাত তুলি ল'ব সেই সময়তে বালকৰ বাহুত বান্ধি থোৱা সৰ্বতো মাটিত পৰি যাব সেই সময়ত সখীসকলে সন্তুষ্ট মনেৰে দৌৰি দৌৰি শকুন্তলাৰ ওচৰলৈ গ'ল আৰু সকলোবোৰ এইমাত্ৰ ঘটি যোৱা ঘটনা শকুন্তলাক শুনালে এই কথাখিনি শুনি শকুন্তলাৰ দৌৰি আহি মহাৰাজ দুষ্মন্তৰ ওচৰ পালে শকুন্তলাক দেখি মহাৰাজ দুষ্মন্তই তাইক তৎক্ষণাত চিনি পালে তাৰপিছত মহাৰাজে শকুন্তলাৰ লগত ঘটি যোৱা অন্যায়ৰ বাবে ক্ষমা প্ৰাৰ্থনা মাগিলে আৰু কাশ্যপ ঋষিৰ আজ্ঞালৈ শকুন্তলা আৰু তেওঁৰ পুত্ৰৰ লগত লৈ দুষ্মন্ত ৰজাই হস্তিনাপুৰলৈ ৰাওনা হ'ল শকুন্তলাক সকলোবোৰ প্ৰজাৰ সন্মুখত মহাৰাজে নিজৰ ৰাণীৰ ৰূপত স্বীকাৰ কৰিলে দুষ্মন্ত আৰু শকুন্তলাৰ এই তেজস্বী পুত্ৰৰ নাম ভৰত আছিল ডাঙৰ হৈ ভৰত মহান প্ৰতাপী সম্ৰাট হ'ল আৰু তেওঁৰ নামতে আমাৰ দেশৰ নাম ভাৰতবৰ্ষ হ'ল ভগৱান শিৱে ক'বলৈ ধৰিলে হে দেৱী পাৰ্বতী এতিয়া মই আপোনাৰ প্ৰশ্নৰ উত্তৰ দি আছোঁ আপুনি জানিব বিচাৰে যে কিয় স্বামী নিজৰ পত্নীৰ সকলোতকৈ প্ৰিয় বস্তুবোৰ বাৰে বাৰে পাহৰি যায় যেনেকৈ পত্নীৰ জন্মদিন বিবাহৰ দিন তিথি পত্নীৰ সকলোবোৰ মহত্বপূৰ্ণ বস্তু পাহৰাৰ অভিয়াপ পুৰুষসকলে পাইছে সেয়েহে হে দেৱী যদি স্বামীৰ অজানিতে কিবা ভুল হয় তেতিয়া পত্নীয়ে সেইটো ক্ষমা কৰি দিব লাগে কাৰণ পৰম পিতা ব্ৰহ্মাই নাৰীসকলক পুৰুষতকৈ অধিক সহনশীল ক্ষমতা প্ৰদান কৰিছে যাৰ ফলত স্ত্ৰীসকল পুৰুষতকৈ বহুত গুণে ভাবুক আৰু জ্ঞানী হয় এই সভিয়াপৰ ফল আজিও কলি যুগত পুৰুষসকলে ভুগি আছে হে গৌৰী সেয়েহে প্ৰতিপত্নীয়ে ইজনে আনজনক বুজি লৈ শাৰীৰিক মানসিকভাৱে সম্পৰ্কবোৰ মজবুত কৰিব লাগে যিকোনো পৰিস্থিতিতে ইজনে আনজনক সংগ দিব লাগে সেয়া সুখেই হওক নাইবা দুখেই হওক হে দেৱী পাৰ্বতী যিবোৰ স্বামী স্ত্ৰীয়ে মোক সম্পূৰ্ণ শ্ৰদ্ধা ভক্তিৰে পূজা আৰাধনা কৰে মই তেওঁলোকৰ জীৱনৰ সকলোবোৰ পাপ আৰু দুখ মই নিজেই লওঁ তথা মৃত্যুৰ পিছত তেওঁলোকে মুক্তি পায় আশা কৰোঁ আপোনাৰ এই কাহিনীটো শুনি নিশ্চয় ভাল লাগিছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত হৰ হৰ মহাদেৱ নিশ্চয় লিখিব অহাকালি আকৌ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ